পিষ্টল দেখুৱাই মহিলাৰ পৰা কাঢ়ি নিলে সোণৰ চেইন। লুটুমণি ৰাভা নামৰ এগৰাকী মহিলাৰ পৰা লুটপাট চলাইছে সাতগাঁৱৰ প্ৰগতি নগৰৰ 9 নম্বৰ উপপথত। এই ঘটনা সংঘটিত হৈছে, পুনৰাবৃত্তি ঘটিছে মহানগৰীত। ডকাইতৰ দপদপনি ক্ৰমান্বয়ে বৃদ্ধি পাইছে। এয়া হৈছে গুৱাহাটী মহানগৰী। যে গুৱাহাটী মহানগৰীক আভিজাত্যৰ মহানগৰী বুলি কোৱা হয়, সেই গুৱাহাটী মহানগৰীত এতিয়া চলে ডকাইতৰ টিঘিল ঘিলনি, ডকাইতৰ দপদপনি চলিছে। পিষ্টল দেখুৱাই মহিলাক লুটপাট চলায়, দিনত ওলাই যাবই নোৱাৰে মহানগৰীত। এয়াই হৈছে গুৱাহাটী মহানগৰীৰ বৰ্তমান সময়ত আৰক্ষী প্ৰশাসনৰ ফোপোলা স্বৰূপ। আৰক্ষী প্ৰশাসনে গিজ গিজাই থকা গুৱাহাটী মহানগৰীত, আৰক্ষীৰে গিজ গিজাই থকা গুৱাহাটী মহানগৰীৰ বৰ্তমানৰ এই অৱস্থা, স্মাৰ্ট আৰক্ষী বুলি দাবী কৰা এইখন গুৱাহাটী মহানগৰীত এতিয়া দিন দুপৰতো সুৰক্ষিত নহয় মানুহ। ভুক্তভোগী টুটুমণি ৰাভা, কিয়নো এগৰাকী মহিলাৰ পৰা ডিঙিৰ চেইন কাঢ়ি লৈ গৈছে পিষ্টল দেখুৱাই। পিষ্টল ক'ত পায়, আৰক্ষী ক'ত থাকে, আৰক্ষী শুই থাকে নেকি, এনেবোৰ প্ৰশ্ন উত্থাপন হৈছে। মহানগৰীত প্ৰতিদিনে এনেধৰণৰ ঘটনা সংঘটিত হৈছে, তাৰ পিছতো গুৰুত্ব নিদিয়ে নেকি মহানগৰ আৰক্ষীয়ে, এই প্ৰশ্ন সন্মুখলৈ আহিছে। গুৱাহাটী মহানগৰীত পুনৰবাৰ ডকাইতিৰ কাণ্ড সংঘটিত হৈছে। প্ৰত্যেক দিনাই ডকাইতি কাণ্ড সংঘটিত হৈ আছে। আমি কিছু সময় পূৰ্বে উল্লেখ কৰিছিলোঁ গান্ধী বস্তিত কেনেদৰে ডকাইতি কাণ্ড সংঘটিত হৈছিল, আৰু এইবাৰ উল্লেখ কৰিছোঁ যে সাতগাঁৱত ডকাইতি কাণ্ড সংঘটিত হৈছে। কিন্তু তাৰ পিছতো আৰক্ষীয়ে একোৱেই কৰিব নোৱাৰে। এয়াই হৈছে মহানগৰীৰ স্মাৰ্ট আৰক্ষী। দিছপুৰ আছে গুৱাহাটী মহানগৰীত, কিন্তু সেই দিছপুৰৰ ৰজাঘৰীয়াৰ ঘৰৰ পৰা মাত্ৰ কেইটামান কিলোমিটাৰ দূৰত্বত এই সাতগাঁও গান্ধী বস্তি। গতিকে এই দুইটা প্ৰান্তত ডকাইতি কাণ্ড সংঘটিত হ'ল। কেৱল ইমানতেই নহয়, বেলতলাতো ডকাইতি কাণ্ড সংঘটিত হৈছিল, ইয়াৰ পূৰ্বে গুৱাহাটী মহানগৰীৰ জু নাৰেঙ্গী ৰোডতো ডকাইতি কাণ্ড সংঘটিত হৈছে। গতিকে এই ঘটনা সংঘটিত হোৱাৰ পিছত আৰক্ষীয়ে কি কৰি থাকে, আৰক্ষী ক'ত শুই থাকে, আৰক্ষী আছেনে নাই, মহানগৰবাসী নিৰাপত্তাৰক্ষীসকলৰ বাবে কিমান বিশ্বাসযোগ্য হৈ পৰিছে, মহানগৰীত নিৰাপত্তা অনুভৱ কৰিব পাৰিবনে নোৱাৰে, বা মহানগৰীত সুৰক্ষিত হয়নে নহয় মহানগৰবাসী, সেই সন্দৰ্ভত বহুবোৰ প্ৰশ্ন উত্থাপন হৈছে। চি চি টিভিত যি ভয়ংকৰ দৃশ্য বন্দী হৈছে ডকাইতৰ টিঘিল ঘিলনি, আৰু এই ডকাইতৰ টিঘিল ঘিলনিৰ পিছতো আৰক্ষীয়ে একো কৰিব নোৱাৰে, বৰঞ্চ পিষ্টল লৈ ঘূৰিছে ডকাইত, পিষ্টল লৈ ঘূৰিছে বাইলেনে বাইলেনে ডকাইত। গতিকে আপুনি ঘৰৰ বাহিৰলৈ ওলাওঁতে এশবাৰ ভাবক, যদি আপুনি সোণৰ চেইন ডিঙিত পিন্ধি পেলাই ঘৰৰ বাহিৰলৈ ওলাইছে, তেনেহ'লে আপুনি অত্যন্ত সাৱধান হওক, কিয়নো গুৱাহাটী মহানগৰীৰ অলিয়ে গলি এতিয়া ডকাইত, আৰক্ষী শুই আছে, আৰক্ষীয়ে একোৱেই কৰিব নোৱাৰে। এয়া হৈছে বৰ্তমান সময়ৰ আৰক্ষী। অপৰাধৰ ৰম্যভূমিত পৰিণত হোৱা গুৱাহাটী মহানগৰীত এতিয়া ডকাইতৰ দপদপনি ক্ৰমান্বয়ে বৃদ্ধি হৈছে। মানে মই ৰাতিপুৱা আহি আছোঁ, আৰু আহি থাকোঁতে মই বাইলেনত সোমালোঁ মাত্ৰ। সোমোৱাৰ লগে লগে মানে দুজন ল'ৰা মোৰ বাইকত পিছে পিছে আহি আছে, কিন্তু মই ল'ৰাকেইটাক অলৰেডি মই দেখা পাইছোঁ মই সিহঁতক, কিন্তু ফুল হেলমেট পিন্ধা আছিলে। তাৰপিছত আৰু মই ভাবিছোঁ আমাৰ বাইলেনৰে কোনোবা মানুহ আহিছে নেকি, আগে পিছে তেনেকুৱা আহি থাকে। মোৰ পিছে পিছে এজন আহিছে আৰু এজন বাইকত আছে। তাৰপিছত আধা বাট পোৱাৰ লগে লগে মানে ভিডিঅ' ফুটেজতহে আমি দেখিলোঁ যে মানে পকেটৰ পৰা যে সেই আৰ্মছটো ওলাইছে, কিন্তু পিষ্টল ওলাইছে। তাৰপিছত পকেটৰ পৰা যেতিয়া পিষ্টলটো ওলাইছে, মই তেতিয়া মোক এনেকৈ আহি মই ভাবিছোঁ ফ্ৰণ্টৰ মানে বাইদেউ ঘৰত আহিছে চাগে ল'ৰা দুজন, তাতে সিহঁতৰ সন্মুখতে মানে বাইকখন ঘূৰালে। তাৰপিছত মই আৰু মানে অকণ বাটটো অলপ এৰি দিলোঁ যাবৰ কাৰণে, তেতিয়া এৰি দিয়াৰ লগে লগে তেওঁ মোক একদম মানে বুকত ধৰিছে, চেনটো দিবিনে নিদিয়ক, চেনটো দিবিনে নিদিয়ক, পিষ্টলটো দেখুৱাই পেলাই। তেতিয়া আৰু মই মানে অলপ মানে ভয়ো লাগি গ'ল পিষ্টলটো দেখা পায়। যদি পিষ্টলটো নাথাকিলে মই তাক ধৰিব পাৰিলোঁ হয়, কিন্তু এজনে বাইক ষ্টাৰ্ট দি আছিলে বাইকখন আগত গৈ। তাৰপিছত এই গাড়ীৰ পৰা লৈ পেলাই মোৰ মানে হেৰি আছিলে, লকেটটো আছিলে, লকেটটো পৰি গ'ল, তেওঁ লকেটটো বুটি গ'ল। বাইদেউটো মানে কেমেৰাটো মানে কাভাৰ নকৰিলে সেইখিনি, বাইদেউটো কেমেৰাটো মানে অকণমান ওপৰত আছিলে চি চি কেমেৰাটো। তুমি যিখিনি ফুটেজ দেখি দেখিলোঁ, তো গোটেইখিনি দেখাই পাইছে যে দুজন ল'ৰা বাইকত আহিছিলে, পালচাৰে হ'ব, 220 বাইক হ'ব। এজনে বাইকৰ পৰা নামি ফ'ল' কৰিলে মাক, আৰু এজনে বাইকখন ৰিটাৰ্ণ কৰি ৰাস্তাৰ পিনে ঘূৰাই ল'লে, আৰু এটা সময়ত মাক ডিঙিৰ পৰা চেনটো টানি নিলে, হাতত পিষ্টলটো ওলাই ল'লে, পিষ্টল ৰাখি কিনে ল'লে। প্ৰথমতে মানে ভাবিলে কোনোবা বেলেগ মানুহ আহি থাকিব বুলি, মা ইমান কিয় কৰা নাছিলে। তাৰপিছত যেতিয়া দেখিলে যে হাতত পিষ্টল, তেতিয়া মাও একো নকৰিলে। তাৰপিছত সিহঁতে ধুনীয়াকৈ লৈ কিনে মাক গোবৰ ঠেলি ঠেলা মাৰি কিনে লৈ গুচি গ'ল, তাতে বাইকত উঠি দুজনে গুচি গ'ল ৰাস্তাটো ওলাই। চি চি কেমেৰা স্পষ্টভাৱে চি চি কেমেৰাত গোটেইখিনি আছে, মোটামুটি গোটেইখিনি আছে চি চি
ট্ৰেফিক আমাৰ ভালকৈ যদি চাই বাইকৰ নম্বৰ ধুনীয়াকৈ স্পষ্টকৈ আহি যাব। আপোনালোকে এতিয়া খালি জাষ্ট অলপমান ব্লাৰ হৈ আছে, বাকী আপোনালোকৰ টেকন'লজি বা ছফ্টৱেৰ ইউজ কৰিলে গোটেই নাম্বাৰ ক্লিয়াৰলি আহি যাব। আপোনালোকে এবাৰ চেক কৰি চাব পাৰে। আমি পুলিচে ভেৰিফাই কৰি আছে গোটেইখিনি। কি ক'ব, দিন দুপৰতে এনেকুৱা ঘটনা হৈছে, এতিয়া চব জেগাতে হৈ আছে, কিন্তু ইয়াতে হ'ব বুলি এনেকৈ আশাও কৰা নাছিলে। ৰাতিপুৱা অফিচ আৱাৰ্ছত 8:40 মান হ'ব, তো অফিচ আৱাৰ্ছত যিমান মানুহ থাকে তথাপিতো ইমান সাহস কৰিলে, তো অলপমান চবে চালে ভাল হয় আৰু। মানুহ পৰীক্ষা নোহোৱা হৈছে, মানুহ পৰীক্ষা নাই, সেইটো আৰু আপোনালোকৰ চবতে নাই, ইয়াতে বুলি নহয়।